Runjun's kitchenলৈ আপোনালোকক স্বাগতম আজি আমি বনাম banana milkshake বিৰাতে হেলদি milkshake হয় বলক আজি ট্ৰাই কৰো banana milkshake বনাবৰ কাৰণে মই তিনটা banana লৈছো আৰু 12টা মান খেজুৰি লৈছো dates আৰু walnut লৈছো আপোনালোকে যিকোনো নাট ইউজ কৰিব পাৰে আৰু তিনটা ইলাইচি লৈছো এতিয়া কলখিনি বাকলি গুছাই লও বাকলি গুছাই মিক্সিৰ জাৰত দি দিম এতিয়া এই walnut খিনি গুটেখিনি দি দিম ইলাইচি তিনটাও দি দিম আৰু খেজুৰি খিনি গুটেখিনি দি দিম এতিয়া ইয়াত দিম গাখীৰ আধা লিটাৰ মান গাখীৰ দিম ওপৰৰ পৰা দি দিম অলপ হানি আপোনালোকৰ লগত যদি হানি নাই চেনি ইউজ কৰিব পাৰে এটো ধুনিয়াকৈ মিক্স কৰি দিম যেতিয়া আপোনালোকে খেজুৰি বা ডেটস দিব তেতিয়া গুটিখিনি উলিয়াই ল'ব আমাৰ মিল্কশেকটো হৈ গৈছে এতিয়া তিনটা গ্লাস লৈছো ইয়াত আইস কিউব দিম অলপ পৰপা এই বানানাৰ স্লাইসেস খিনি দিও ইয়া ফ্ৰেন্ডস আমাৰ বানানা মিল্কশেক ৰেডি হৈ গল আশা কৰো আপোনালোকেও ভাল পাব প্লিজ ট্ৰাই কৰিব আৰু জনাব কিন্তু নাপাহৰিব কেনেকুৱা লাগিল খাই আৰু যদি মোৰ চেনেল নতুন আছে প্লিজ সাবস্ক্ৰাইব কৰিব আৰু নেক্সট ৰেচিপিত লগ পাম বাই বাই টেক কেয়াৰ ধন্যবাদ